তেতিয়া কা আন্দোলনৰ ভৰপূৰ সময় সৰ্বত্ৰ প্ৰতিবাদৰ জোৱাৰ তদান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে বা তেওঁৰ চৰকাৰখনৰ বিৰুদ্ধে প্ৰতিবাদ সৰ্বস্তৰতে হৈছে দাবী উঠিছে খিলঞ্জীয়া অসমীয়াৰ সুৰক্ষাৰ তেতিয়া অসম চৰকাৰে ৰাইজক আশ্বাস দিলে যে তেওঁলোকে অসম চুক্তি ৰূপায়ণ কৰিব আৰু সেই উদ্দেশ্য আগত ৰাখি হাই কোৰ্টৰ জাষ্টিছ বিপ্লৱ শৰ্মাৰ নেতৃত্বত এখন কমিটি গঠন কৰি দিলে আৰু কমিটিয়ে অসম চুক্তি ৰূপায়নৰ এক প্ৰতিবেদন প্ৰস্তুত কৰিব আৰু চৰকাৰে দাড়ী কমা সলনি নকৰাকে সেই প্ৰতিবেদন কাৰ্যত ৰূপায়ণ কৰিব আৰু অসমীয়াক সাংবিধানিক ৰক্ষা কবচ প্ৰদান কৰিব এতিয়া যেন আকৌ উভতি আহিছে অসমীয়াৰ সুৰক্ষাৰ কথা এতিয়া ৰাজ্যত অসমীয়াই নিজৰ অস্তিত্বৰ সংকটত ভোগা বুলি বিভিন্ন দাবী উত্থাপিত হৈ আহিছে চৰকাৰেও এই দাবী কৰি আহিছে যে অসমীয়া লোকসকল ক্ৰমাৎ সংখ্যালঘু হৈছে আৰু অসমীয়াৰ অস্তিত্ব ক্ৰমান্বয়ে বিপদাপন্ন হবলৈ গৈ আছে ইফালে শিৱসাগৰত ত্ৰিছটা জাতীয় জনগোষ্ঠীয় সংগঠনে আৰম্ভ কৰিছে উজনি অসমৰ পৰা বাংলাদেশীয় মূলৰ সন্দেহজনক যিসকল লোকে বসবাস কৰি আছে মিয়া বিশেষকৈ তেওঁলোকে উজনি অসম ত্যাগ কৰাৰ বা উজনি অসমৰ পৰা তেওঁলোকক খেদাৰ এক অভিযান লগতে এই সংগঠন কেইটাই তেওঁলোকক এসপ্তাহ সময় বান্ধি দিছে যে এসপ্তাহৰ ভিতৰত এই লোকসকলে উজনি অসম ত্যাগ কৰিব লাগিব অন্যথা সংগঠনকেইটা যিকোনো পৰিস্থিতিৰ বাবে জগৰীয়া নহয় আৰু তাৰ ফলশ্ৰুতিত এতিয়া ঠায়ে ঠায়ে হিন্দু আৰু মুছলমানৰ মাজত কিছু সংঘাতৰ সৃষ্টি হৈছে ছ'চিয়েল মিডিয়াত দেখিবলৈ পোৱা গৈছে ইয়াৰ উকমুকনি ইফালে নগাঁৱৰ কেইজনমান মৎস্য ব্যৱসায়ী যি মিয়া সম্প্ৰদায়ৰ তেওঁলোকে উজনি অসমলৈ মাছৰ চাপ্লাই দিয়া বন্ধ কৰাৰ ভাবুকি প্ৰদান কৰিছে যেতিয়ালৈকে অসম চৰকাৰে তেওঁলোকক সুৰক্ষা প্ৰদান নকৰে কিন্তু এতিয়া প্ৰশ্ন হৈছে এই সংগঠন কেইটাই বা এই মিয়া লোককেইজনে মাছৰ ওপৰত যি কৰ্তৃত্ব দেখাব বিচাৰিছে তেওঁলোকক এই কৰ্তৃত্ব কোনে প্ৰদান কৰিলে এইকেইদিন ছচিয়েল মিডিয়াত এইবিলাক কথাক লৈ চৰ্চা চলি আছে সকলোৱে আশা কৰিছে খিলঞ্জীয়া লোকসকলৰ সুৰক্ষা আৰু নিৰাপত্তা নিশ্চিত হোৱাৰ অসম চৰকাৰেও বাৰে বাৰে বুজাবলৈ চেষ্টা কৰিছে যে তেওঁলোক আমাৰ খিলঞ্জীয়া লোকসকলৰ পক্ষত আৰু মিয়াৰ আগ্ৰাসনৰ পৰা যি আমাৰ অসমৰ যি ক্ষতি হৈ আছে আমাৰ খিলঞ্জীয়া অসমীয়া লোকসকলৰ যি ক্ষতি হৈ আছে এই ক্ষতি তেওঁলোকে অতি সোনকালে পূৰণ কৰিব পিছে এতিয়া যি উত্তেজনামূলক কাম কাজ চলি আছে মিয়াহতাও অভিযান চলি আছে এই অভিযান বিলাকে আচলতে অসমীয়া খিলঞ্জীয়া লোকসকলক কিমান দূৰলৈকে সুৰক্ষা প্ৰদান কৰিব এই মুহূৰ্তত ই এক ডাঙৰ প্ৰশ্ন অসম চুক্তি স্বাক্ষৰ হল অসম চুক্তি ৰূপায়ণৰ বাবে জাষ্টিছ বিপ্লৱ শৰ্মাৰ নেতৃত্বত গঠিত হোৱা কমিটিয়ে প্ৰতিবেদন চৰকাৰক দাখিল কৰিলে কিন্তু এই প্ৰতিবেদন কাৰ্যকৰী কৰি কিয় চৰকাৰে অসমীয়া খিলঞ্জীয়া লোকসকলক সুৰক্ষা প্ৰদান আজি পৰ্যন্ত নকৰিলে ই আজি পৰ্যন্ত নকৰিলে ইও এক এই মুহূৰ্তত ডাঙৰ প্ৰশ্ন ঠিক সেইদৰে আমাৰ অসমত অসমীয়াৰ সংজ্ঞা কি এই লৈও আজি পৰ্যন্ত সংজ্ঞা নিৰূপিত হোৱা নাই যাৰ ফলশ্ৰুতিত এতিয়া কোনসকল খিলঞ্জীয়া কোনসকল খিলঞ্জীয়া নহয় এই লৈও বহুতৰ মাজত আছে এক দুদুল্যমান স্থিতি এই অসম চুক্তিৰ ছয় নং দফা মতে ইট চেইজ ডেট কনষ্টিটিউচনেল লেজিচলেটিভ এণ্ড এডমিনিষ্ট্ৰেটিভ ছেফ গাৰ্ডছ এজ মে বি এপ্ৰোপ্ৰিয়েট চেল বি প্ৰভাইডেড টু প্ৰটেক্ট প্ৰিজাৰ্ভ এণ্ড প্ৰম'ট দি কালচাৰেল ছ'চিয়েল লিংগুৱেষ্টিক আইডেণ্টিটি এণ্ড হেৰিটেইজ অফ দি আছামিজ পিপল এই কথা তাত উল্লেখ আছে আৰু বিপ্লৱ শৰ্মাৰ নেতৃত্বত যিখন কমিটি গঠন কৰা হৈছিল সেই কমিটিয়ে ৰিকমেণ্ড কৰিছে ডেফিনেশ্যন অফ আছামিজ দি ৰিপৰ্ট প্ৰপজেছ জানুৱাৰী নাইনটিন ফিফটি ওৱান এজ দি কাট অফ ডেট ফৰ এনি ইণ্ডিয়ান চিটিজেন ৰিচি ৰিচাইডিং ইন আছাম টু বি ডিফাইন এজ এন আছামিজ ফৰ দি পাৰ্পজ অফ ইমপ্লিমেণ্টিং ক্লছ ছিক্স ইতিমধ্যে আপোনালোকে গম পাইছে যে ঊনৈছশ একাৱন্ন চনৰ জানুৱাৰী মাহ হ'ব কাট অফ ডেট আৰু তাৰ পূৰ্বে যিসকল লোক অসমত বাস কৰি আহিছে সেইসকলেই হ'ব অসমৰ খিলঞ্জীয়া লোক কিন্তু এই সংজ্ঞা কেৱল প্ৰতিবেদনতে আছে ইয়াক আজি পৰ্যন্ত কাৰ্যত ৰূপায়িত কৰা নহ'ল ঠিক সেইদৰে ক্লছ ছিক্সৰ যি ৰিকমেণ্ডেশ্যন তেওঁলোকে আগবঢ়াইছিল ৰিজাৰ্ভেশ্যন ফৰ আছামিছ ৰিপৰ্ট ছিক্স ৰিজাৰ্ভেশ্যন ফৰ আছামিজ ইন পাৰ্লিয়ামেণ্ট ষ্টেট এচেম্বলি লোকেল বডিজ ইট ৰিকমেণ্ডেড ক্ৰিয়েটিং এন আপাৰ হাউচ হৌচ ছিটছ উইল বি ৰিজাৰ্ভ ফৰ দি আছামিজ পিপুল আপাৰ হাউচৰ কথা উল্লেখ আছে লগতে যিসমূহ আমাৰ পঞ্চায়ত বিধানসভা লোকসভাৰ যি আসন আছে তাত অসমীয়া লোকৰ বাবে আসন সংৰক্ষণৰ কথাও উল্লেখ আছে এতিয়া নিশ্চয় আপোনালোকে ধৰিব পাৰিছে যিহেতু অসম চুক্তিৰ ছয় নং দফাত উল্লেখ আছে অসমীয়া লোকক সাংবিধানিক সুৰক্ষা কবচ অসমীয়া লোকৰ অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ এক নিৰাপত্তা এই দিশকেইটা উল্লেখ আছে কিন্তু অসম চৰকাৰে কিয় এই দিশকেইটাত আজি পৰ্যন্ত কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই দুহেজাৰ ষোল্ল চনৰ পৰা আজিৰ দিনটোলৈকে ৰাজ্যত বিজেপিয়ে শাসন কৰি আছে আৰু এই বিজেপি তেতিয়া দিন চৰকাৰে যিহেতু তেওঁলোকে অসমীয়া লোকৰ সুৰক্ষাৰ অসমীয়া বৃহত্তৰ স্বাৰ্থৰ কথা তেওঁলোকে বাৰে বাৰে উল্লেখ কৰি আহিছে লগতে তেওঁলোকে যি বহিৰাগতসকলৰ যি আগ্ৰাসন যাক মিয়াসকলৰ আগ্ৰাসনৰ ফলত অসমীয়া জাতিৰ যি লোকচান হৈ আছে এই কথা তেওঁলোকে বাৰে বাৰে দোহাৰি আহিছে কিন্তু ইয়াৰ পাছতো তেওঁলোকে কিয় অসম চুক্তিৰ ছয় নং দফা আজি পৰ্যন্ত কাৰ্যকৰী কৰিবলৈ কিয় সাহস গোটাব নোৱাৰিলে এই কথা বহুতে প্ৰশ্ন কৰিছে ঠিক সেইদৰে অসমীয়া লোকক মাটিৰ অধিকাৰ অসমৰ মাটি যাতে বহিৰাগতই ক্ৰয় কৰিব নোৱাৰে অসমত ইনাৰ লাইন পাৰ্মিটৰ ব্যৱস্থা যিসকল ঊনৈছশ এসত্তৰ চনৰ পাছত অহা বহিৰাগত লোক আছে সেই লোকসকলক কিয় আজি পৰ্যন্ত অসমৰ পৰা বাহিৰ কৰিবৰ বাবে কোনো ধৰণৰ ইনিচিয়েটিভ চৰকাৰে গ্ৰহণ কৰিব পৰা নাই এই দিশকেইটাও উল্লেখ কৰিছে কেৱল উত্তেজনা সৃষ্টি কৰিলে নিশ্চয়কৈ তেওঁলোকে নিৰ্বাচনত জয়লাভ কৰিব পাৰিব কিন্তু অসমীয়া লোকসকলে জানো ইয়াৰ সঠিক সমাধান সূত্ৰ পাব এই কথাও এটা উল্লেখ কৰিবলগীয়া দিশ কেৱল উত্তেজনামূলক ভাষণবাজি কৰি এটা জনগোষ্ঠীক একেৰাহে টাৰ্গেট কৰি মন্তব্য কৰিলে সকলো সময়তে কেৱল শ্লোগান প্ৰতিবাদ কৰিলে জানো অসমীয়া জাতিয়ে সুৰক্ষা বা নিৰাপত্তা ভৱিষ্যতৰ দিনত পাব এই কথাকেইটা নিশ্চিতভাৱে চিন্তাৰ কাৰণ গতিকে অসম চৰকাৰ বা ভাৰত চৰকাৰে অসমীয়া বৃহত্তৰ সমাজখনৰ কথা চিন্তা কৰি অসম চুক্তি ৰূপায়ণৰ জৰিয়তে অসমীয়া খিলঞ্জীয়া লোকসকলক সুৰক্ষা প্ৰদান নিশ্চিত কৰাৰ লগতে অসমীয়া লোকসকল যাতে অসমত কোনোদিনেই অসুৰক্ষিত অনুভৱ কৰিব নোৱাৰে তাৰ বাবে মাটিৰ অধিকাৰ ৰাজনৈতিক অধিকাৰ প্ৰদান কৰাৰ প্ৰদান কৰি অসমীয়া জাতিটোক চিৰদিনৰ বাবে এক শক্তিশালী হৈ থাকিবলৈ এক যোগাত্মক পৰিৱেশ সৃষ্টি কৰিব বুলি আমিও আশাবাদী আজিৰ ভিডিঅ' ইমানেই পৰৱৰ্তী ভিডিঅ'ত পুনৰ লগ পাম